দিছপুৰৰ ৰুদ্ৰসিংহ গ্ৰাউণ্ডত পাঁচটা দলৰ ৰোমাঞ্চকৰ ৰুলবল লীগ আৰম্ভ। অসম ৰুলবল সন্থাই আয়োজন কৰিছে তিনিদিনীয়া চেম্পিয়নছ ট্ৰফী। উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকিল ৰাজ্য চৰকাৰৰ ক্ৰীড়া সচিব কোচাৰ জামিল হিলালী। অসম ৰুলবল সন্থাই তিনিদিনীয়াকৈ এক ৰোমাঞ্চকৰ ৰুলবল লীগ আয়োজন কৰিছে দিছপুৰ ৰুদ্ৰসিংহ গ্ৰাউণ্ডত। চেম্পিয়ন ট্ৰফী নামৰ এই লীগত অংশগ্ৰহণ কৰিছে মুঠ পাঁচটা দলে। 23 ডিচেম্বৰ শনিবাৰে ৰুলবল চেম্পিয়নছ লীগৰ উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকে অসম চৰকাৰৰ ক্ৰীড়া বিভাগৰ সচিব কোচাৰ জামিল হিলালী, অসম ৰুলবল সন্থাৰ সভাপতি মিফতাউদ্দিন আহমেদকে ধৰি কেইবাজনো বিশিষ্ট ব্যক্তি। নিজৰ অনুভৱ ব্যক্ত কৰি ISS বিষয়া হিলালীয়ে কয় এনেদৰে, ইনফ্ৰাষ্ট্ৰাকচাৰ ক্ৰিয়েট কৰিব লাগে ৰুলবলৰ কাৰণে, সেইখিনি আমি কৰিব পৰা নাই। কিন্তু মই ভাবোঁ, যেনেকৈ মই আগতে কৈছোঁ যে এই আমাৰ যোনখন নতুন স্পৰ্টছ পলিচি আহিব, নন অলিম্পিক যোনখিনি ডিচিপ্লিনছ আছে, যেনেকৈ ৰিক্ৰিয়েশ্যনেল কম্পিটিটিভ, তিনিটামান গেমক মানে ইয়ে কৰি পেলাই নতুন এটা গেম লগোৱাইছে, আৰু খুব এথলেটিচিজম লাগে, ইয়াতে ষ্ট্ৰেংথ লাগে, ক'ৰ ষ্ট্ৰেংথটো লাগে আৰু স্কিলটো লাগেই বাৰু। সেনেধৰণৰ যদি আমি স্পৰ্টছখিনি দিওঁ, তেতিয়া কি হয় যে বহুত ল'ৰা ছোৱালী একেলগে খেলিব পাৰি, ইটছ এ টীম ইভেণ্ট, আৰু অকণমান এণ্টাৰটেইনমেণ্টো আছে ইয়াতে, অকণমান টুইক কৰা হৈছে। মই ভাবোঁ এনেধৰণৰ স্পৰ্টছখিনি আমি আগুৱাই লৈয়ে যাব লাগিব, নট ফৰ এনি আদাৰ ৰিজন, আৰু আমাৰ ইয়াতে খুব এটা খৰচ বেছি নহয়। আমাৰ ফিল্ড মৈদান এটা লাগে, অকণমান কাভাৰ এটা লাগে, আৰু ল'ৰা ছোৱালীবোৰে নিজৰ স্কিলছখিনি লৈ আহি পেলাই খেলে। মই ভাবোঁ যে অ'ভাৰ দ্য নেক্সট কাপল অফ ইয়াৰ্ছ, অহা দুবছৰ ভিতৰত আমি এনেধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰ আমি ক্ৰিয়েট কৰিব পাৰিম। আৰু যোনখিনি এক্সিষ্টিং ইনফ্ৰাষ্ট্ৰাকচাৰ আছে, এতিয়া ধৰক মেক্সিমাম স্কুলতহে এইটো মানে চলে, ডন বস্কোত আছে, চাউথ পইণ্টত আছে, বান্দিয়াত এতিয়া নতুনকৈ কৰিছে, সেই বস্তুটো আমি আমাৰ মানে স্পৰ্টছ ডিপাৰ্টমেণ্টৰ অধীনতো আমি অকণমান লৈ আনিব লাগে। আৰু মই আশা কৰোঁ এক দুই বছৰত আপোনালোকে ৰিজাল্টখিনি দেখি পাব। গুৱাহাটীৰ উপৰি তিনিচুকীয়া, ডিব্ৰুগড়, মিৰ্জা আজাৰা, বিজয়নগৰ অঞ্চলৰ অৰ্ধশতাধিক স্কেটাৰে অংশগ্ৰহণ কৰা চেম্পিয়নছ ট্ৰফীৰ মুঠ প্ৰাইজ মানিৰ পৰিমাণ 30,000 টকা। ৰাজ্যিক সভাপতি মিফতাউদ্দিন আহমেদে এনেদৰে কৰে, এই 10 বছৰতে অসম ৰুলবল এছ'চিয়েশ্যনত মই দেখিছোঁ ল'ৰা ছোৱালীবিলাকে বহুত উন্নতিকে আগবাঢ়ি গৈছে, আৰু বহুতবিলাক আমাৰ নেশ্যনেল টীমো ইয়াৰ পৰা ওলাই গৈছে, তেওঁলোকে নেশ্যনেল চাৰ্টিফিকেটো পাইছে, বহুত উইনো কৰিছে, চেম্পিয়নশ্বিপো পাইছে, আৰু আজিও খেলটো হৈছে অলপ বেলেগ ধৰণৰ হৈছে খেলটো, নতুন নতুন ছিষ্টেম আমাৰ ওলাই আছে, এইধৰণে আপোনাৰ খেলবিলাক আৰম্ভ হৈছে। আৰু আমি ভাবোঁ এই মানে এতিয়া স্কুল বন্ধ হোৱাৰ পিছত এতিয়া পৰীক্ষা হৈ গ'ল চবৰে, আৰু ল'ৰা ছোৱালীয়ে যাতে ভালকৈ ইয়াতে খেলবোৰ কৰে সেইটাকে ভাবিছোঁ, আৰু পেৰেণ্টছৰো আমাৰ তেওঁলোকৰ প্ৰতি মানে অলপ কেয়াৰ ল'বৰ কাৰণে আমি কৈছোঁ। 25 ডিচেম্বৰ সোমবাৰে অন্ত পৰিব এই ৰোমাঞ্চকৰ প্ৰতিযোগিতা। চেম্পিয়নছ ট্ৰফী অংশগ্ৰহণ কৰা পাঁচটা দল হ'ল ছুপাৰ স্কোৱাড, চাইলেণ্ট কিলাৰ, চেলেঞ্জাৰ, উল্ফ গেংক আৰু ফেয়াৰলেছ ফাইটাৰ। প্ৰতিটো দলত আছে 10 জন খেলুৱৈ। ভাৰসাম্য ৰক্ষাৰ বাবে দলত আছে 8 জন ল'ৰা আৰু 2 গৰাকী ছোৱালী খেলুৱৈ। এই অংশগ্ৰহণকাৰীসকলৰ বয়স 7-12 বছৰ। এই সম্পৰ্কত অসম ৰুলবল সন্থাৰ সম্পাদক ভূমিধৰ বৰ্মনে কয় এইদৰে, নতুন মানে ধৰক আপোনাৰ আইডিয়া কনচেপ্টৰ দিন, আপোনাৰ নতুন কনচেপ্ট যিমান উলিয়াব সিমান আপোনাৰ আমাৰ গেমটো ডেভেলপ হ'ব। আৰু চবতকৈ ডাঙৰ কথা, আপোনাৰ একদম সৰু সৰু বাচ্চাক লৈ আমি লীগ এখন পাতিছোঁ, আপুনি হয়তো লীগখন বাচ্চাই ইভেন খেলি আছে তাত দেখিছে কম্পিটিশ্যনত কেনেকুৱা ধৰণৰ গেম। আৰু এটা টীমত আমাৰ 5টা টীম টোটেল, 5টা টীমৰ এটা টীমত আপোনাৰ 10 প্লেয়াৰ, তাৰে 2 গৰাকী ছোৱালী কম্পালচৰি, 8টা ল'ৰা, 6জনে খেলি থাকে। আৰু প্ৰথম লীগ পৰ্যায়ত এজনী ছোৱালী কম্পালচৰি খেলিব পাব লাগিব, আৰু প্ৰত্যেকটো গ'ল যোনে গ'ল দিয়ে অপনেণ্ট টীমত গৈ তাত ডি ভিতৰত এটা ডেন্স কৰিব লাগিব, লীগ কনচেপ্ট। আৰু আপোনাৰ প্ৰথম যিটো পেনাল্টি পাব, এটা টীমে যদি পেনাল্টি পায়, ফাৰ্ষ্ট পেনাল্টিটো ছোৱালীহে মাৰিব পাৰিব, তাৰপিছতহে ল'ৰাই মাৰিব পাৰিব, এইটো লীগৰ কনচেপ্ট, আমি নতুন নতুন কনচেপ্ট। ক্ৰীড়াপ্ৰেমীৰ আশা সফল হওক ৰুলবল চেম্পিয়নছ লীগ। এনে লীগৰ জৰিয়তে অসমৰ ৰুলবল খেলুৱৈৰ দক্ষতা অধিক বৃদ্ধি হওক, ৰাষ্ট্ৰীয় তথা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ যোগ্যতা অৰ্জন কৰক অসমৰ ৰুলবল খেলুৱৈয়ে। ভিডিঅ' জাৰ্নেলিষ্ট কীৰ্তিছৰ সহযোগত উদয় বৰগোহাঁইৰ ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।